can't breathe. Assalamu alaikum, dorkokol. Swagatam janaisu mu channel ot so vlog aji vlog to start koru aji jehetu Saturday ar mur office bondho and swagali office er pora ahute mo eta notun mall dekhilu AURUS namor mall tu so hekane bhabilu je apnalokok mo virtual tour eta diu so vlog video tu ekhon loge sai dekhibo and most probably video tu phale hobo because mall khonor mo reviews saisu and খুব ভাল পাইছো ফেসবুকতো আছে মলটোৰ নাম অৰজ সার্চ কৰিব সো পাই যাব এণ্ড ইউটিউবত এটা দুটা ভিডিও উলাইছে বাট যেহেতু ইমান ভালকে দেখুৱা নাই সো মই কাৰণ আপোনালোকক ভালকে দেখুৱাম বুলি ভাবিছো মলটো যেতিয়া কনস্ট্ৰাকচন চলি আছিল মলটো তেতিয়া মই ভাবিছিল যে ওপেনিংৰ দিনা মই যাম বাট অফিচৰ কাৰণে মই ভালকে যাব নোৱাৰিলো আৰু ভিডিও বনাব নোৱাৰিলো আৰু আজি যেহেতু ছেটাৰডে সো ইখনে ভাবিলো যে ব্লগ এটাও বনাই দিও আৰু মলটো আপোনালোকক দেখুৱাই দিও আৰু মোৰো অকমান ফুৰা হৈ যাব সো ব্লগ ভিডিওটো আৰম্ভ কৰো Wrapped around your soul with no control. You can't breathe when you're drowning underwater. There's so much water. I'll run, I'll hide. Darkness always clouds my mind. যিহেতু কালেকশ্যন বোৰ খুবেই ধুনীয়া ইয়াতে এই শ্বাৰ্টটো মই ট্ৰাইল কৰি আছো খুবেই ভাল লাগিছে মোৰ কালাৰটো একচুৱেলি আপোনালোকক কেনেকুৱা লাগিছে নাজানো বাট এইটো ল'ম বুলি ভাবিছো চাওচোন এতিয়া বাহিৰত আৰু বেলেগ বেলেগ কালাৰ আছে বাট এইটোৱে মোৰ খুবেই ভাল লাগিছে You can't breathe when you're drowning underwater. There's so much water. ষ্টাইলৰ পৰা বহুত কিবা কিবি কিনিলোঁ 10,000 কিনিলোঁ চ' অফাৰো পাই গ'লোঁ প্ৰেষ্টিজ এটা ইণ্ডাকশ্যন কুকাৰ সকলোকে মই ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আশা কৰিলোঁ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে এণ্ড যদি চাই ভাল পাইছে চ' ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব টিল দেন মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত লগ পাম জয় অসম ষ্টে ছেফ